অসমৰ দ্বিতীয় বৃহত্তম জনগোষ্ঠী হিচাপে আমাৰ মিচিং জনজাতিসকলে আলিয়া ফাগুনৰ প্ৰথমটো সপ্তাহত আলিয়া লৃগাং উদযাপন কৰা হয়। সেয়ে সংগতি ৰাখি আমি বৃহত্তৰ আমাৰ মাজিকুচি মিচিং ৰাইজে পোনপ্ৰথমবাৰ আনুষ্ঠানিকভাৱে আমি আলিয়া লৃগাং আয়োজন কৰিছোঁ। সেয়েহে আমি ইতিমধ্যে আমি লাইভ ফুটেজ স্থাপন কৰিছোঁ আৰু এই আলিয়া লৃগাং সংগতি ৰাখি আমি দুদিনীয়া কাৰ্যসূচীৰে আমি আয়োজন কৰিছোঁ। আৰু প্ৰথম দিনা আমাৰ ক্ৰীড়া প্ৰতিযোগিতা থাকিব। আমাৰ গাঁৱৰ আমাৰ পুৰুষ মহিলাসকল সকলো আই মাতৃসকল আমাৰ ক্ৰীড়া প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব। আৰু দ্বিতীয় কাৰ্যসূচীৰ অৰ্থাৎ প্ৰধান কাৰ্যসূচীৰ দিনাখন আমাৰ থাকিব আমাৰ সাংস্কৃতিক প্ৰতিযোগিতা। এই সাংস্কৃতিক প্ৰতিযোগিতাৰ লগতে আমাৰ বিভিন্ন আমাৰ পাৰম্পৰিক কিছুমান নীতি নিয়ম, ধৰক মাংগলিক কাৰ্য থাকিব, পুৰাঙাপিনৰ ব্যৱস্থা থাকিব, পৰাপৰ ব্যৱস্থা, গাহৰি মাংসৰ ব্যৱস্থা থাকিব, তেনেকৈ আদি কৰি আমি বিভিন্ন জাতি জনগোষ্ঠীসকলে আমি সমিল মিলি আমি পোনপ্ৰথমবাৰৰ বাবে আমি বৃহত্তৰ মিচিং ৰাইজে আমি আলিয়া লৃগাং আয়োজন কৰিছোঁ।